আজি মই আহিছো অসমীয়া ফেক্টৰীত আহিছো গামোচা অসমীয়া কাপোৰ যিবিলাক মানুহে পিন্ধি থাকে সেইবিলাক দেখাবলৈ চাই থাকক আপোনালোকে কেনেকৈ বনাই আছে অসমীয়া গামোচা অসমীয়া কাপোৰ বিলাক আজি মই একেলগে ভিডিওটো আৰম্ভ কৰো আপোনালোকে মোৰ লগত থাকক আৰু ভিডিও বিলাক চাওক এইটো কেনেকৈ বনাই থাকে অসমীয়া গামোচা বিলাক মই আছো এইটো জায়গাত চাওক আপোনালোকে কেনেদৰে বনাই আছে আৰু মই একেলগে থাকে আমাৰ আপোনালোকে চাই থাকক কেনেকৈ কি বনাই আছে মই একেলগে আপোনালোকক চাম আৰু চাই থাকক কেনেদৰে এইটো বনাই আছে কেনেদৰে চাওক এইটো অসমীয়া গামোচা নহয় বিভিন্ন ধৰণৰ মণিপুৰী ৰাভা গাৰো এইবিলাক পিন্ধি থাকে এইবিলাক বনাই থাকে মোৰ গাঁৱতে হয় এইবিলাক ফেক্টৰী তো মই আহিছো এইটো এটা সৰু গাঁও এইটো আপোনালোকে চাই থাকে এইটো হ'ল সূতাবিলাক গুচাই আছে এইটো অসমীয়া গামোচা বনাব এইবিলাক মই আহিছো এইটো এটা জাগাত চোৱাৰ কাৰণে এটা ফেক্টৰী হয় ধুবুৰী ডিষ্ট্ৰিক্টৰ এটা সৰু এটা গাঁৱত ভাল লাগিছে আহি আছে চাওক না আপোনালোকে কিমান বনাই আছে চাওক আপোনালোকে উন্না অসমীয়া উন্না আচ্ছা আচ্ছা গামছা কো না গামছা না গামছা বলো না গামছা বুঝা না না হারি কোন নাই নাম নাই আচ্ছা এগুলা একটা কত করে বেচা হয় এমনি একটা সুন্নি কত করে বেচে উন্নাগুলা না এমনি তোমরা কত করে বানাইতেছ যিজন মানুহে এটা কাপড় নেই ভাই এটা এমনি তোমরা বানাইতেছ কত করে দেব আর বিক্রি করা দাম তোমরা 1200 টাকা 3000 হ্যাঁ বেশি করে দাম সেটা বড়িয়া 10000 এটা হাইস্টে যেটি বানায় ফ্যাক্টরির মধ্যে এটা এমন হাইস্টে দামি না দামি এইটো গাঁও হল আসামৰ ধুবৰী জিলা ডিষ্ট্ৰিক্টৰ ফকীৰগঞ্জ থানাৰ অন্তৰ্গত এইটো গাঁওটো হল এৰিয়াটো ফকীৰগঞ্জই হয় গাঁওটো আপোনাৰ আমবাৰী ভুয়াপাৰা আপোনালোকে কোনোবাই যদি আহে কোনোবাই যদি ফেক্টৰী খোজে মোক মেছেজ কৰিব কমেন্ট কৰিব মই আপোনালোকক এইবিলাক দেখাবলৈ লৈ যাম দিয়ক যেটো কাপোৰ বনাই আছে এইটো হল অসমীয়া এটা গামছা অসমীয়া উন্না এইবিলাক নানান ধৰণে বেলেগ মানুহে বেলেগ বনাই আছে বেলেগ কৰি আছে বহুত ডাঙৰ নহয় এইটো ফেক্টৰীটো সৰুৱে হয় এনেকুৱা ফেক্টৰী বহুত আছে সেইবিলাক দেখা মাজি নহয় আপোনালোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰক মোক ফলো কৰক কমেন্ট কৰক শেয়াৰ কৰক মই আপোনাৰ লগত আছো নানান ধৰণৰ কাপোৰ এইবিলাক চাওক আপোনালোকে